আজি এইখিনি সংবাদমেলত উপস্থিত থকাৰ বাবে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমানখিনি সংবাদকৰ্মীসকলক। আজি এই সংবাদমেল আমি আয়োজন কৰা বা সংবাদমেল আমি মাতাৰ বিশেষ কাৰণটো হৈছে যে আজি কাৰ্বিৰ সমাজত বা কাৰ্বি আংলত যিটো ঘটনা ঘটিছিল সেই ঘটনাক লৈ পেলাই কাৰ্বি কেনেকৈ একত্ৰিত হৈ পেলাই মাত মাতিছে, কাৰ্বি নিজৰ মাটি ভেটি সংৰক্ষণ কৰাৰ প্ৰতি, কাৰ্বি নিজৰ অস্তিত্ব সংৰক্ষণ কৰাৰ প্ৰতি কেনেকৈ থিয় হৈছে সেইটো লৈ পেলাই অসমত যিমানখিনি জাতি জনগোষ্ঠী আছে, ৰাজনৈতিক দলৰ পৰা আৰম্ভ কৰি পেলাই সামাজিক দল, ছাত্ৰ সংগঠনৰ পৰা আৰম্ভ কৰি আছুৰ পৰা আৰম্ভ কৰি যিমানখিনি দল সংগঠনে প্ৰতিটো জাতি জনগোষ্ঠীক বা দল সংগঠনক আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰি প্ৰসংগ। দ্বিতীয় কথাটো হৈছে আজি এই সংবাদমেলৰ জৰিয়তে আমি কিছুমান কথা আমি প্ৰকাশ কৰিব বিচাৰিছো যে এতিয়া অসমত অসমে নিজৰ অস্তিত্বখিনি হেৰাই গৈছে, অসমে নিজৰ ভাষা সংস্কৃতি নিজৰ মাটি ভেটি গোটেইখিনি হেৰাই গৈছে। ঠিক তেনেদৰে এতিয়া অসমত এতিয়া চাব আমি যদি আমি এনালাইজ কৰিবা যদি আমি অনুমান কৰোঁ অসমীয়া আছামিজ স্পিকিং মাত্ৰ এতিয়া 36% হৈছে অসমত, অসমীয়াৰ অস্তিত্বখিনিতে হেৰাই গৈছে। অসমীয়াৰ অস্তিত্ব নথকাৰ সময়ত ঠিক তেনেদৰে আমি কাৰ্বি সমাজৰ বা কাৰ্বি জনগোষ্ঠী নিজৰ মাটি বেটি নিজৰ অস্তিত্বখিনি সংৰক্ষণ কৰাৰ আমি চেষ্টা কৰিছো। তেতিয়া এটা ভাল লগা কথা আমি ক'ব বিচাৰিছো যে কাৰ্বি আংলৰ প্ৰথমবাৰৰ বাবে অসমত এতিয়া গোটেইখিনি কাৰ্বি জনগোষ্ঠী আদি থিয় হোৱাৰ কাৰণে অসমীয়া আজি একত্ৰিত হৈ পেলাই মাত মাতিছে, অসমে নিজৰ মাটি বেটি সংৰক্ষণ কৰাৰ বাবে কাৰ্বিয় হওক বা অন্য জাতি জনগোষ্ঠী হওক এতিয়া অসমীয়া আজিৰ সময়ত থিয় হৈ পেলাই এটা একত্ৰিত হৈ পেলাই ঐক্যবদ্ধ হৈ পেলাই এতিয়া যিকোনো মন্তব্য প্ৰকাশ কৰা হৈছে। সেই সময়তে এটা লাজ লগা কথা, এটা দুখ লগা কথা, এটা লাজ লগা কথা যে এতিয়া অসমীয়াই অসমীয়া অসমীয়াৰ প্ৰতি ৰক্ষণাবেক্ষণ কৰাৰ প্ৰতি আজি থিয় হ'ব লাগিছিল, কিন্তু এতিয়া নিৰ্দিষ্টভাৱে দেৱব্ৰত শইকীয়া কংগ্ৰেছৰ এজন সদস্য তেখেতে কৈছে যে কাৰ্বি আংলঙৰ যিটো কাৰ্বি আংলং স্বায়ত্ব সাহিত্য পৰিষদত যিটো যিখিনি ইভিকশ্যন বা অনুচ্ছেদ কৰাৰ যিটো কথা আছিলে সেইটো বেআইনী, অৰ্থাৎ এইটো ইলিগেল বা আনকনষ্টিটিউচনেল বুলি কৈছে। সেইকাৰণে সেইটো আমি ধিক্কাৰ কৰিছোঁ আৰু সেইটো এটা লজ্জাজনক কথা যে এজন অসমীয়া, এজন খাতি অসমীয়া হৈ পেলাই অসমীয়াৰ প্ৰতি থিয় হোৱাৰ পাছতো অসমীয়াৰ পিতা নিজৰ অস্তিত্বখিনি সংৰক্ষণ কৰাৰ প্ৰতি গোটেই অসমীয়াই গোটেই অসমত যিমানখিনি জাতি জনগোষ্ঠীয়ে প্ৰতিটো প্ৰতিজন ব্যক্তি ব্যক্তিগৰাকী থিয় হৈ পেলাই আজি মাত মাতি আছে যে অসমীয়া আজি একত্ৰিত হ'ব লাগিব, অসমীয়া আজি একেটাই মাত মাতিব লাগিব, অসমীয়া আজি একত্ৰিত হৈ পেলাই নিজৰ দেশখিনি আমি সংৰক্ষণ কৰিব লাগে। কিন্তু এই সময়তে এতিয়া অসমীয়াৰ প্ৰতি মাত নামাতি তেখেত নিজে ৰাজনৈতিক এটা সুবিধা লোৱাৰ কাৰণে তেখেতে মাত মাতিছে। তেখেত কৈছে যে সেইটো কি কাৰ্বি আংলং স্বায়ত্ত সাহিত্য পৰিষদৰ পৰা খেৰণী বা অৰ্থাৎ ফেলাংপিত যিখিনি অনুচ্ছেদ হ'ব যিটো ইভেকশ্যন কৰাৰ যিটো সেইটো আইনীগতভাৱে এইটো নহয়, তাৰপাছত সেইটো আনকনষ্টিটিউট বা আনলফুল বুলি কোৱা হৈছে। সেইকাৰণে সেইটো আমি ধিক্কাৰ কৰিছোঁ আৰু সেইটো আমি বহুত দুখজনক আমি প্ৰকাশ কৰিছোঁ আৰু সেইটো ৰাজ্যে বিচাৰিছোঁ, গোটেই অসমবাসী এইখিনি বিচাৰিছে যাতে এইখিনি ঠাইত যাতে ইভিকশ্যন হয়, তাত যিকোনো এতিয়া যিকোনো জাতি অকল আমি বিহাৰী জাতিক আমি কোৱা নাই, তাত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠী আছে যে আইনীগতভাৱে যিটো আছে সন্মানীয় আমি সুপ্ৰিম কোৰ্টৰ যিটো কিবা আছে সেইটো লৈ পেলাই আমি নিৰ্ভৰ কৰি পেলাই আমি ইলেকশ্যন কৰাৰ কাৰণে কাৰ্বি আংলং স্বায়ত্ত সাহিত্য পৰিষদৰ পৰা সেই দায়িত্বখিনি লোৱা হৈছে বা সেইটো দায়িত্বখিনি বহন কৰা হৈছে। এতিয়া তাৰ পাছতো আমি এইখিনি সংবাদমেলৰ জৰিয়তে আমি এটা কথা ক'ব বিচাৰিছোঁ, হিল এৰিয়াছ ডিপাৰ্টমেণ্টৰ মিনিষ্টাৰ অৰ্থাৎ মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া আজি বিধানসভাত তেখেত এটা কথা কৈছে যে এইটো আমাৰ প্ৰতি যিখিনি মন্তব্য তেখেত প্ৰকাশ কৰিছে যে কাৰ্বি আংলঙত বা কাৰ্বি আংলঙত যিখিনি ঘটনা ঘটিছে সেই ঘটনা লৈ পেলাই যিটো ইলেকশ্যন কৰা বা অনুচ্ছেদ কৰাৰ যিখিনি কথা সেইটো লৈ পেলাই তেখেত মাত মাতিছে, সেইটো লৈ পেলাই আমি তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰ্বি আংলঙৰ বাসিন্দা ফালৰ পৰা বা কাৰ্বি আংলঙৰ ফালৰ পৰা, সেই যাতে আগন্তুক দিনত তেনেকুৱা সদায় আমাৰ সমৰ্থনত থাকে। তাৰপাছত কাৰ্বি আংলঙত যিমানখিনি জাতি জনগোষ্ঠী আছে তেখেতসকলকো আমি অনুৰোধ জনাব বিচাৰিছোঁ যাতে এইবোৰ ক্ষেত্ৰত কোনো জাতীয় সংঘাত তেনেকুৱা নহয়, সেইটো যাতে মাত্ৰ পিজিআৰ এলেকাত থকা মাত্ৰ সেই ইভিকশ্যন অৰ্থাৎ আমি অনুচ্ছেদ সেইটো আমি বিচাৰিছো, সেইকাৰণে আমি ধিক্কাৰ কৰিছো। আৰু এটা লজ্জাজনক কথা, দেৱব্ৰত শইকীয়া নিচিনা এজন খাতি অসমীয়া আজি থিয় হোৱাৰ সময়ত তেখেতে তেনেকুৱা কথা মন্তব্যখিনি প্ৰকাশ কৰা সেইটো হ'লে পেলাই আমি বহুত দুখজনক আমি প্ৰকাশ কৰিছো আপোনালোকৰ মাধ্যমৰ জৰিয়তে। নাই হয়তো সেইটো নিজে ৰাজনীতিৰ খেলৰ কাৰণে বা নিজে ৰাজনীতিৰ যিটো সুবিধাৰ কাৰণে হয়তো তেখেত এই মানে পলিটিকেলাইজ কৰিব বিচাৰিছে, সেইকাৰণে যাতে আজি এইখিনি ক্ষেত্ৰত আজি গোটেই অসমীয়া আজি থিয় হৈছে, তাত বিভিন্ন ধৰণৰ তাত জাতি জনগোষ্ঠী আছে, তাত বিভিন্ন ধৰণৰ ৰাজনৈতিক দল আছে, সামাজিক দল আছে, ছাত্ৰ সংগঠন আছে, কিন্তু আজিলৈকে সেইবোৰ পলিটিকেলাইজ কৰাৰ সেইটো চেষ্টা কৰে, অসমীয়া হিচাপে আজি থিয় হৈছে যাতে আজি এইখিনি অসমীয়া হিচাপে থিয় হোৱাত এইখিনি সময়ত যাতে কোনো এজন ব্যক্তিয়ে বা কোনো এটা ৰাজনৈতিক দলে যাতে সেইটো পলিটিকেলাইজ নকৰে বা ৰাজনৈতিক কিবা ৰাজনৈতিক খেলাৰ কাৰণে সেইটোলৈ চেষ্টা নকৰে, সেইটোলৈ আমি অনুৰোধ জনাব বিচাৰিছো।
হয় আৰু এটা কথা জনাব বিচাৰিছো আপোনালোকৰ মাধ্যমত হয় কাৰ্বি আংলঙৰ ডিষ্ট্ৰিক্ট কমিটি যিটো কংগ্ৰেছ কংগ্ৰেছ ফালৰ পৰা তেওঁলোকে কাৰ্বি আংলঙৰ ডিষ্ট্ৰিক্ট কমিটি যিটো কংগ্ৰেছ তেওঁলোকৰ ফালৰ পৰা এটা সংবাদ মেল আয়োজন কৰিছিলে বা সংবাদ মেল পাতিছিলে তেখেত এই সংবাদ মেল জৰিয়তে তেওঁলোকে প্ৰকাশ কৰিছিলে যে কাৰ্বি আংলঙত যিটো পিজিআৰ এলেকাত যিটো ইভিকশ্যন কৰাৰ প্ৰতি বা অৰ্থাৎ কাৰ্বি আংলঙত যিটো ঘটনা ঘটিছে সেই ঘটনা লৈ পেলাই যেনেকৈ কাৰ্বি আংলঙত বা যেনেকুৱা জুই জ্বলিছে বা যিটো থিয় হৈছে সেইটো লৈ পেলাই কাৰ্বিসকলৰ দাবীক লৈ পেলাই কাৰ্বি আংলং ডিষ্ট্ৰিক্ট কংগ্ৰেছ তেওঁলোকে কাৰ্বিসকলৰ সমৰ্থনত আছে তাৰপিছত আগন্তিত কাৰ্বিসকলৰ সমৰ্থন থাকিব তেনেকুৱা বুলি তেওঁলোকক প্ৰকাশ কৰিছে সেইকাৰণে কাৰ্বি আংলঙত থকা বা কাৰ্বি আংলং ডিষ্ট্ৰিক্ট কমিটিৰ যিটো কংগ্ৰেছৰ যিমানখিনি সদস্য আছে বা কংগ্ৰেছ কৰ্মীসকল আছে তেওঁলোকক আমি কোনো ধৰণৰ তেনেকুৱা ক'ব নিবিচাৰোঁ বা তেওঁলোকে আমাৰ সমৰ্থন আছে কিন্তু নিৰ্দিষ্টভাৱে যিটো দেৱব্ৰত শইকীয়া তেখেতক আমি ধিক্কাৰ কৰিব বিচাৰিছোঁ যাতে কোনো ধৰণৰ তেনেকুৱা অপপ্ৰচাৰ নকৰে তাৰপিছত আমি যিটো কৰি আছোঁ সেইটো আমি আইনীগতভাৱে আমি কৰিবলৈ গৈ আছোঁ সেইটো আইনী ব্যৱস্থা মানে এইটো হয় আমি আইনী ব্যৱস্থাৰ দৰকাৰ হ'লে ৰাজ্য হৈ পেলাই আমি তেওঁলোকক আমি এটা তেখেতৰ প্ৰতি আমি এটা আন্দোলন বুলি আমি নকওঁ হ'লেও তেখেতৰ এগেইনষ্টত আমি কিবা এটা ষ্টেপ ল'ব লাগিব বা কি যিকোনো আমি পৰ্যায়লৈকে আমি যাব পাৰোঁ সেইটো আজি ৰাইজে উঠি আছে বা ৰাইজে যিটো বিচাৰে সেইটো আমাৰ কথা নহয় আজি যিখিনি কথা এই সংবাদ মেল জৰিয়তে পঠাইছিলে মানে আপোনালোকৰ জৰিয়তে যিটো প্ৰকাশ কৰি আছো সেইটো আমাৰ কথা নহয় ৰাইজৰ অভিমত সেইটো ৰাইজে যি বিচাৰিছে সেইটো ৰাইজৰ অভিমত লৈ পেলাই আপোনাৰ লগত বহি পেলাই আমি প্ৰকাশ কৰিছো যে দেৱব্ৰত শইকীয়াই যোৱাকালি অৰ্থাৎ আজি বিধানসভাত এইখিনি মন্তব্য প্ৰকাশ কৰাৰ লগে লগে গোটেই কাৰ্বি আংলংবাসীয়ে এইখিনি কথা লৈ পেলাই দুখজনক প্ৰকাশ কৰিছে আৰু সেইটো কথা লৈ পেলাই আজি সংবাদ মেলৰ জৰিয়তে আপোনালোকৰ জৰিয়তে কাৰ্বি আংলং বাসিন্দা হিচাপে আমি এইখিনি কথা প্ৰকাশ কৰিছো যদি আৰু আগন্তুক দিনত দেৱব্ৰত শইকীয়া যিখিনি কথা তেখেত প্ৰকাশ কৰিছে বা যিখিনি অভিমত তেখেত প্ৰকাশ কৰিছে নিৰ্দিষ্টভাৱে সেইটো লৈ পেলাই আগন্তুক দিনত যদি তেনেকুৱা যদি কথা হয়তো কাৰ্বি আংলংৰ বাসিন্দা থিয় হৈ পেলাই হয়তো তেখেতৰ বিৰুদ্ধে আমি মাত মাতিব লাগিব। Oh, I don't know.